কারণে ফটোশুটৰ কাৰণে এই বস্তুটো না এনেকুৱাই অ এনেকুৱাই মোৰ নিউ দেখিলে আৰু বহুত আছে ইমান দেখুৱাটো সম্ভৱ নহয় আপোনালোকো জানে এক্ট্ৰেছ হিচাপেতো থাকিবই বহুত কাপোৰ লাগিবই এইবাৰ আমি যাম জুৱেলাৰী লৈ গতিকে আহক এবাৰ জুৱেলাৰী চাওঁ জুৱেলাৰী একদম ঢেৰ চাৰা জুৱেলাৰী মানে সোণৰ দোকানৰ মাজত থকা নিচিনা মই আছো বাৰু আপোনালোকে ফিলটো নাপাব কাৰণ ইয়াত কেমেৰাত পাব অলপ ক্লজকে তথাপিও ফিল পাবৰ কাৰণে এতিয়া আমাৰ নন্দিনীয়ে আপোনালোকক ডেছক্ৰাইব কৰিব কোনটো কি হয় ইমান ধুনীয়া চেটটো কৈ দিয়া এইটো একচুৱেলি এটা ৰূপৰ চেট হয় আৰু এইটো মাৰ বিয়াৰে চেট চেন্নাইত বনায় হাতৰ এটা ব্ৰেচলেট আৰু কাণৰ আৰু ডিঙিৰ এইটো এইটোতো আমাৰ অসমীয়া জুৱেলাৰী তোমাৰ জাপিৰ চেট এটা এইটো অলপমান বেলেগ এটা হেৰি আছে ব্ৰাউন আৰু গ্ৰীনৰ ডিজাইন এটা আছে ইয়াৰ ভিতৰত জাপিকেইটাৰ ভিতৰত আৰু এটা বহুত ধুনীয়া এইটো চাওক এইটো গলপতা নে এইটো গলপতা নহয় এইটো মানতাছাৰ চেট এইটো মানতাছা ডিজাইন বুলি কয় আৰু এইটো আমাৰ যিটো মানে একদম আগৰ দিনত আমাৰ অসমীয়া জুৱেলাৰীত এই ষ্টোন ৱৰ্কটো হৈছিলে আমাৰ আইতাহঁতৰ কাণফুলিবোৰ এনেকুৱা এতিয়াও পিন্ধে আইতাহঁতে গতিকে এইটো মানতাছা ডিজাইন বুলি কয় আমাৰ অসমীয়া পৰিছিলে এইটো তোমাৰ পৰিছিলে 6000 ইমান ধুনীয়া লাগিছে এইডাল মাৰ আচলতে মোৰো নহয় এইডাল মায়ে নিজে কাষ্টমাইজ কৰি বনাইছিলে কাষ্টমাইজ হয় একদম এই বীজকেইটা আনিছিলে মায়ে হেৰিৰ পৰা বেংককৰ পৰা থাইলেণ্ড বেংককৰ পৰা আনিছিলে সাগৰৰ পাৰত পাই নহয় এনেকুৱা বীজবোৰ গতিকে সেয়া আনিছিলে তাৰপিছত মায়ে ভাবিলে অকমান বেলেগকে এইবাৰ এডাল গুঠি কিয় নলওঁ গতিকে সেইকাৰণে এই ডুকডুকি ডিজাইনটোত এই বাখৰ মণিকেইটা দি পেলাই মাজে মাজে গুঠি ল'লে আৰু কেতিয়াবা শাৰী চাৰি লগতো ভাল লাগে ডিজাইনবোৰ ভাল লাগে আৰু এইটো এইটো হ'ল মানতাছা এইডাল পিন্ধে হাতত এই ডিজাইনটো যিটো সেইটো এইটো এইটো মেইন মানতাছাটো এইটো এপাতে পিন্ধে ডিজাইন নিচিনাকে হাতত পিন্ধে আমি যেনেকে গামখাৰু পিন্ধো এনেকে পিন্ধো তেনেকুৱাকে এইটো মানতাছা আৰু এইটো এটা খুব মৰম লগা মোৰ বিৰাট ফেভৰেট এইটো চেটটো মোৰ ডিঙিৰ নেক পিচ এইটো জাপি জাপি আছে দেখিছা সৰু সৰু জাপি আৰু ইয়াৰ লগত কাণফুলিযোৰ খুব মৰম লগা আচ্ছা এইটো জাপি এইটো কোনে দিয়া কোনো দিয়া নহয় জুনবিৰি আপোনালোকে জানে গতিকে এইটো আৰু থাকে নৰ্মেলি চবৰ তাতে থাকে এইডাল আমাৰ সত্ৰীয়া নাচত খুব ব্যৱহাৰ হয় চিটিপতি বুলি কয় এনেকে আমি কপালত লৈ পেলাই পিন্ধে আৰু এইডাল মাজেদি যায় অসমীয়াৰ ডিজাইন বিলাক ইমান ধুনীয়া চাওক আপোনালোকে জাপি ৰেড হেৰিটোৰ লগত কিমান মিলি গৈছে এই ডিজাইনবিলাক এতিয়াও এই আগৰ নিচিনাই হৈ আছে আমাৰ অসমীয়া যিটো টিপিকেল ডিজাইন খাৰু বুলিও কয় কিছুমানে কেতিয়াবা গতিকে এইটো এইযোৰ মই প্ৰায়ে পিন্ধো এইবিলাক হ'ল তোমাৰ চিলভাৰ জুৱেলাৰী
মই খুব পিনি ভাল পাও দা মানে দিখল দিখল ইয়াররিংস খুব পিনি ভাল পাও তিনটা বেলেগ বেলেগ তিনটা বেলেগ বেলেগ আৰু একদম ডিজাইন পিংক এন্ড অরেঞ্জ ইট পিয়ৰ সিলভাৰ এন্ড ব্ল্যাক আৰু এটো তোমাৰ ব্লু ওয়াও ব্লুট গতিকে আৰু আছে ইয়াতে আৰু বেলেগ বেলেগ ডিজাইন আছে এইটো এটা আছে ডিজাইন এইটো এটা पर्सनल फेवरेट कुन्तु आजिर कारणे मोर पर्सनल फेवरेट इयररिंग्स एटु होय आरु आपनालोकक मय एटा देखाम सेट सेटर भितरत मोर किन्तु एटु बेसी भाल लागिसे মান্দাসা ডিজাইন টু আপোনালোকে জনাব আপোনালোকৰ কোনটো বেছি ভাল লাগিছে সেট খুব ভাল পাও এটো মোৰ নরমাল গামখাৰু আমাৰ গামখাৰু এটো থাকিবই লাগিব মাস্ট এডাল চাওক এডালো ভাল লাগিছে এডাল সাকে মই দেখুৱা নাই আপোনালোকক কেটাল ব্লু কালৰৰ আছে ন জুনবিটো ব্লু কালৰৰ আছে এডাল একচুয়ালি এডাল হেৰিডাল বেলেগ আছিল এই ৰেড কালৰৰ আছিল কিন্তু মই চেঞ্জ ব্লু টো লভ ইউনিক লাগিছে অ ইউনিক লাগিছে কানফুলেজৰ সিম্পল কানফুলেজৰ দুটা জুনবিৰি এনেকে একেলগে গতিকে এয়া জুৱেলাৰী ভাণ্ডাৰ আৰু জুৱেলাৰী সৰুৰা আছে সেইবোৰ আমি আপোনালোকক দেখুৱা নাই মেইন যিখিনি সেইখিনিয়ে দেখুৱাইছো গতিকে এইবাৰ আপোনালোকক লৈ যাম মেকআপৰ দিশে ইমান ধুনীয়া ধুনীয়া মেকআপ কৰে কি কি প্ৰডাক্ট ইউজ কৰে কি কি লগায় আৰু এক্ট্ৰেছসকলে কি মেকআপ থাকে আচলতে গতিকে আহক মেকআপলৈ যাওঁ টেনটেনে খোলো এয়া হৈছে মেকআপৰ ভাণ্ডাৰ আৰু বা এটো মেকআপ বক্স আপোনালোকে জানেই বাৰু মই এতিয়া আকৌ মোক ক'ব আমি যে নাজানো এইটো জানে তথাপিও মই কৈ দিছো আৰু মেকআপ বক্স এইটো আৰু মেকআপ বক্সতে গোটেইখিনি আছে ন মেকআপৰ সামগ্ৰী একদম এভৰিথিং স্টাৰ্ট কৰাৰ আগতে মই এটা কথা কৈ দিওঁ যে মই এই লকডাউন মানে কৰোণা ষ্টাৰ্ট হোৱাৰ পিছৰ পৰা মই নিজৰ তাৰে আগৰ পৰাই আচলতে মই নিজৰ মেকআপ নিজে কেৰি কৰোঁ যিমান পাৰোঁ গতিকে স্কিন কেয়াৰটো খুব ইম্পৰ্টেণ্ট মানে বেলেগ বেলেগ নহয় যিটো প্ৰফেচনেল মেকআপৰ মেকআপ কিট থাকে মেকআপ আৰ্টিষ্টৰ সকলোৱে ইউজ কৰে বা তুমি কেতিয়াও নাজানা কাৰ স্কিন কি হয় কিমান ইনফেক্ট বহুত এক্ট্ৰেছৰ এনেকুৱা হয় পিছত পিম্পল ওলাই ইনফেকচন হয় কিবা হয় আৰু আমাৰ কি নৰ্মেল তাতে এতিয়া কৰোণা ছিজনটো এইখিনি কেয়াৰ কৰে সেইটো কাৰণে মই যিমানখিনি পাৰোঁ মই নিজাভাৱে মই বস্তুটো ৰেডি কৰি লৈছোঁ কিটটো ৰেডি কৰি লৈছোঁ গতিকে দেখাওঁ মই এইবোৰ হ'ল আই লাশ্বেছ এইযোৰ এযোৰ একদম নেচাৰেল আই লাশ্ব এইযোৰ মই বেছিভাগ চিৰিয়েলত মই লগাওঁ খুব নেচাৰেল আহে আৰু এইযোৰ লগাওঁ এইযোৰ ডান্স বা ফটোশ্বুট কেতিয়াবা যেতিয়া নাথাকে বোলে আই লাশ্ব তেতিয়া এইটো লগোৱা হয় আৰু এইবোৰ মই আই শ্বেড' পেলেটছ মোৰ আই শ্বেড' পেলেটছৰ খুব ডাঙৰ মানে মই কি ক'ম আৰু মানে ক্ৰেজটো মোৰ খুব বেছি এইখন মই বেছি এতিয়া বৰ্তমান ইউজ কৰি থকা মানে মই বহুত ইউজ কৰোঁ এইখন পেলেট এখন নিউট পেলেট হয় এইখন এখন আৰু এইখনৰ লগতে তোমাৰ আছে এখন এইখন ক'ৰ পৰা আনা এইখন মই অনলাইন কিনা এইবোৰ এই দুখন মই একেলগে কিনিছিলো অনলাইন এইখন এখন আফটাৰ পাৰ্টি এলে কালাৰ এইখন ইনভাইট অনলি এইখন আফটাৰ পাৰ্টি কালাৰকেইটা মই দেখাওঁ খুব মৰম লগা কালাৰকেইটা এইখন মই ইউজে কৰা নাই সিল প্যাকে খোলা নাই সিল প্যাকে খোলা নাই বাপরে কালার গিটা কাপড়টো খোলা নাই কারণ ইয়াতো সিল প্যাকে খোলা নাই কাপড়ও খোলা নাই মোর মানে এটু খুব বেয়া এটা হ্যাবিট মোর এবিলা এটু প্যাকর আর মোর এটা কথা মোর মেকআপৰ বেছিভাগ বস্তু প্যাকৰ হয় প্যাকৰ হয় কারণ প্যাকৰে হে স্টুডিও লুকটো আহে আর আমার শুটিংত ক্যামেরাত প্রবলেম নিদিয়ে এটু এবিলা কল প্রাইমার মেকআপটো আরম্ভ করার আগতে ফার্স্ট আমি এটু লগাও লোশন টাইপস আৰু এইটো প্ৰাইমাৰ আপোনালোকে জানে এইটো মই এতিয়া ওলাই নেদেখা মানে কালাৰটো পানী নিচিনা আপোনালোকে এনেও দেখি নাপাব ইমান ট্ৰান্সপেৰেণ্ট ট্ৰান্সপেৰেণ্ট হয় প্ৰাইমাৰটো এইটো হয় সুপাৰ কভাৰেজ এই প্ৰাইমাৰ লগোৱাৰ পিছত আমি এইটো লগাওঁ সুপাৰ কভাৰেজ ক্ৰীম কনচিলাৰ বুলি কয় এইটো আমি এইটো বেছটো আমি এইটো চিৰিয়েলৰ কথা কৈ আছো চিৰিয়েল ফটোশ্বুটটো বেলেগ হয় চিৰিয়েলত আমি এইটো লগাওঁ ফাৰ্ষ্ট তাৰপিছত এইটো লগাই পেলাই আমি এই ট্ৰান্সলুচেণ্ট পাউডাৰটো দি সেই মেকআপটো বহাওঁ আমি এইটো ট্ৰান্সলুচেণ্ট পাউডাৰ বুলি কয় এই পাউডাৰটো আমি মাৰি পেলাই আৰু পেকৰ বস্তুবিলাকৰ দামো বহুত দেই আপোনালোকক উপায় নাই নিজৰ লাগিব কিন্তু মানে ভিউৱাৰসকলৰ কাৰণে এতিয়া কোনোবাই ভাবিব পাৰে আমিও ল'ম কিমান বা দাম হয় গতিকে সেইকাৰণে অলপ দাম কিন্তু পাৰ্চনেল ইউজৰ কাৰণে বেষ্ট ল'ব পাৰে বেষ্ট হয় এইখন হ'ল এখন ব্লাশ্বাৰ পেলেট ব্লাশ্বাৰ আৰু কণ্টুৰ পেলেট এইখন তোমাৰ মেগনেট থকা
এইবিলাক এই দুটা দি আমি কন্ট্রোল করো গালটো কাটা যায় আর এইবিলাক হেৰি হয় ব্লাশার আর এইটো হাইলাইটার হাইলাইটার এইখন হেটো প্যালেট এইবিলাক আইলাশ এইবিলাক ব্রাশ তোমার ব্রাশ সাম ব্রাশ এন্ডেনেট মান ব্রাশ ব্রাশ আর মই মোর মেকআপ গটিকে এইপুরা পুরা মেইন প্রবলেম হয় এই ব্রাশ সব জানি এই যে এটা ব্রাশ বহুত মানে হোক লগাই লগাই স্পঞ্জ বা স্পঞ্জ পুরা পাফ টু পুরা প্রবলেম হয় চারিটা কালার আছে মানুহে হয়তো ভাবে ইমান কিটা কালার আইব্রাউতে আসলে ক্যারেক্টার ওয়াইজ যায় মেকআপ টু সকলোরে গতি কিছু ক্যারেক্টার এনেকা হয় নেগেটিভ ক্যারেক্টার আইব্রাউ তার কারণে ব্ল্যাক শেডস খিনি যেখানে আছে সেটা ইউজ করা আর এইবিলাক হল স্টিকস এইবিলাক আমার ক্রাইলেন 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 স্টিক হয় এইবিলাক এনেকা থাকে কালারবুর স্কিন টোনের মিলায় আর মোর একটা প্রবলেম আছে মই সামারজত এই ক্রাইলেন কম্পানি তো মই ইউজ করব নোৱাৰো খুব অয়েলি হয় আছে অয়েলি হয় এটাও দেখা পাইছে অয়েলি কি মানে অয়েলি অয়েলি হয় আছে এটো ফাউন্ডেশন বহুত কভার করে কিন্তু এই ফাউন্ডেশনতে কভার করে আর অয়েলি বেশি ভাগ ফটোশুটত এই এটো এটো ইউজ হয় আর স্টুডিওর কারণে ফটোশুটৰ কারণে এই বস্তুটো ইউজ হয় কাটিকে মই মানে হেৰিট সামারজত মই এটো লগাব নোৱাৰো এই কারণে মই সামারজৰ কারণে এটো আনিছিল লিপষ্টিক মই ব্র্যান্ড নিউ কিনিছিলো এই দুটা এটো প্যাকরে হয় এটো এই শেডটো মোৰ খুব ফেভারিট পশ শেড বুলি কয় 38 পশ শেড এটো এটো খুব নিউড শেড এটা আহে পিঙ্ক লাইট পিঙ্ক এটা আহে আর একেবারে নিউড শেড এটা মই দেখাও এটো হল এটো প্যাকর হয় এডর 40 নাম্বার 40 হয় আর এটোর শেডটো খুব একদম মই জাস্ট লগাই দেখাও দে অকমান সোয়া একদম স্কিন কালার মানে কিমান ধুনিয়া একদম স্কিন কালার তুমি এটো রেড লিপস্টিক কিন্তু এই লিপস্টিকটো মই রেড লিপস্টিক হিসাবে ইউজ নকৰো মই হেন্ডুর হিসাবে মই তাকে মই সেইকাৰণে এনেকে দেখাইছিলো এয়া বুলি এইটো হেন্ডুরৰ নিচিনা লাগিছে মানে হেন্ডুর টাইপে ইউজ কৰো এক্স্যাক্টলি মই এইটো হেন্ডুর হিসাবে ইউজ কৰো আৰু এতে মোৰ মেকআপৰ আসলে লিপ তোমাৰ ফেভৰিট শেড কোনটো মোৰ ফেভৰিট শেড এটো পশ মানে আমি গালত মাৰো এটো লিপত মাৰে মানে গতিকে এইটো এটা লিপষ্টিক খুব ধুনীয়া কালার এই কালারটো খুব ধুনীয়া কালার পিঙ্ক খুব মরম লাগা মানে একদম রেড হট পিঙ্ক একদম নন্দিনীর নিচিনা মরম লাগা এনে দিলে আর নন্দিনীর হাঁহির নিচিনা আপনাদের কয় না নন্দিনীর হাঁহি খুব ভাল লাগে নন্দিনীর হাঁহির নিচিনা একদম নয় গতিকে এইটো আৰু এটা আছে এইটো এইটো হ'ল পেকৰ মাইক্ৰ' ফিনিশ মেকআপ ফিক্সাৰ আমি যেতিয়া পুৰা মেকআপ অল কমপ্লিট হৈ যায় তেতিয়া আমি তাৰ ওপৰত এই স্প্ৰেটো মাৰি দিওঁ কাৰণ আমাৰ গোটেই দিনটো মেকআপটো আমি ৰাখিবলগীয়া হয় চিৰিয়েলৰ শ্বুটত মৰ্ণিং 8টাতে আমি মেকআপ লোৱা হয় মানে মই ৰেঙনিৰ কথা কৈ আছোঁ দেই তাতে আমি ৰাতিপুৱা 8টাত আমি মেকআপ লওঁ আৰু আমাৰ পেকআপ হয় সেই এনেকুৱা 7টা 8টাত গতিকে কিমান দেৰি হয় গতিকে এই এই বস্তুটো খুব ইম্পৰ্টেণ্ট বহুত বস্তু আছে দেই বাপৰে এইটো এনেকুৱা হয় প্যাকর লিকুইড ফাউন্ডেশন এটা মোর মুখর মোর মুখর শেডটো লৈ মিলা এটোই হল মোর খৰু কে এটা মেকআপৰ খৰু নে আপোনালোকে জখব আছে এখিনি খৰু কে মেকআপ বুলে কি খৰু কে নে আপোনালোক ঘৰ দিয়া কি কি আছে জানা নন্দিনী বহুত কথা কয় এনে এনে কি ঘড়ি কালেকশনও ছোৱালীৰ শখ থাকে বহুত বেছি ভিডিঅ'টো দীঘল হৈ যাব যদি আপোনালোকক সব বেগ সব ঘড়ি দেখাব লগা হয় অলৰেডি চাগে হলে বহুত কিন্তু তথাপি আপোনালোকক স্পেচিয়েল নন্দিনীৰ একদম ভাল লগা বেগ আৰু ঘড়ি দেখাম
মোর সবতকে ভাল লগা ব্যাগর ভিতর একচুয়ালি এটো অকমান লেটারা হয়েছে ডিসকালার হয়েছে দিন হল এই ব্যাগটোর এই ব্যাগটো মই লন্ডনের পৰা আনিছিল হে ড্রেসটো লন্ডনত খুব নাইস ৱালি এ খুব নাইস আ দুবারে গলো এটা হে তার পৰা আনিছিল এই ব্যাগটো একচুয়ালি মার কারণে আনিছিল কিন্তু মায়ে ইউজ নকৰিলে আৰু ইয়াৰে এই স্কিনটো হল স্নেক স্কিন হয় এটো স্নেক স্কিন এডি বনোৱা আৰু অরিজিনাল yes oh my god ভয় লাগিছে নে লগে নাই নাই অরিজিনাল স্নেক স্কিন হয় স্নেক স্কিনৰ হেৰিডি বনোৱা কাৰণে মই লৈ ললো আৰু এটা আছে এটো মই কিনিছিলোঁ কলকাতাৰ শ্রী লেদাৰৰ পৰা কালৰটো খুব ইউনিক অলিভ গ্রিন কালৰ ওহ বহুত ধুনিয়া লাগিছে খুব ইউনিক হয় শ্রী লেদাৰৰ হয় এটো কি কৰে এটো মই ইউজ কৰো ফৰ্মেল যেতিয়া পিন্ধো ন তেতিয়া এই বেগটো খুব ভাল লুক এটা দিয়ে মানে ক্যাপ্রিসৰ এবাৰ নতুনকে কিনিছিলোঁ এটো মই পার্সনালি ইউজ কৰি থাকো বৰ্তমান ইউজ কৰি আছো yes বৰ্তমান মই এটো ৰিছৰ ৰিসেন্টলি কিনিছিলোঁ গতিকে শুটিংত মই এটো লৈ যাও গতিকে yes yes গতিকে আপোনালোকে দেখিলে বহুত বেছি পার্সনাল বস্তু বহুত কিবা কিবি দেখিলে বহুত দেখুৱাব চেষ্টা কৰিলোঁ বহুত আছে আৰু ইমান নোৱাৰি আপোনালোকে জানে গতিকে আপোনালোকে প্লিজ প্ৰথমতে মই কৈছো ভিডিওটো বহুত বেছি শেয়ার কৰিব কাৰণ এনেকুৱা ভিডিওৰ কষ্ট জড়িত হৈ থাকে মোৰ বুলি নকওঁ এতিয়া তাই বেছি জাপিব ইমান কাপোৰ জুৱেলাৰী ভৰাব মেকআপ থব বেগ থব গতিকে আপোনালোকে প্লিজ শেয়ার কৰি দিব যাতে ভিডিওটো সকলোৱে পায় নন্দিনী কি কবা এতিয়া ভিউৱাৰ্ছ খুব ভাল লাগিলে একচুয়েলি বাট এইটো মোৰ ফাৰ্ষ্ট এনেকুৱা ভিডিঅ' মানে নিজৰ কাপোৰ জুৱেলাৰী মেকআপ পাৰ্চনেল বেগ চব মই শ্বেয়াৰ কৰিছোঁ খুব ভাল লাগিছে আৰু যদি কিবা ভুল কিবা দেখিছে আপোনালোকে যাতে কমেন্টত মোক কৈ দিয়ে লিখি দিয়ে আমি সেইটো সুধৰাব আৰু কি বেছি ভাল লাগিছে জুৱেলাৰী কোনটো জুৱেলাৰী আপোনালোকৰ ভাল লাগিছে বা মেকআপৰ আপোনালোকে যদি কিবা বস্তু জানিবলৈ বিচাৰিছে যে কমেন্ট কৰিব গতিকে কমেন্ট ছেকশ্যনত আপোনালোকে ধুনীয়াকে লিখি দিব পাৰে মই ধুনীয়াকে আপোনালোকক তাতে ৰিপ্লাইটো দিম গতিকে খুব ভাল লাগিলে ধনশ্ৰীবা থেংক ইউ সো মাছ আৰু কৈ দিয়া লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব ভিডিঅটো শ্বেয়াৰ নকৰিব আৰু yes do share ধনশ্ৰীবাৰ একাউণ্টটো আপোনালোকে একদম ইমিডিয়েট যোনে যোনে এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তলত বেল আইকনটো গৈ পেলাই ক্লিক কৰি দিয়ক যাতে আপোনালোকে এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ'জ মিছ নকৰে এটাও যাতে মিছ নকৰে গতিকে ছাবস্ক্রাইব কৰক লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক আৰু যিমান যি আছে সব কৰক ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব এই ভিডিঅ'টো সঁচাকৈ কষ্ট হৈছে তাৰমানে তাই কষ্ট হৈছে সেইকাৰণে আমি অকলে তাই অকলে কৰিব এতিয়া কোনো নাই ঘৰত একো কথা নাই ৰিকুৱেষ্ট গতিকে বাৰু অলপ ধেমালি কৰিলো থেংক ইউ চ' মাছ আপোনালোকক ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু সেয়াই যি ক'বলগীয়া ক'লে ইতিমধ্যে আকৌ লগ পাম আন এটা ভিডিঅ' তেতিয়ালৈ আজিলৈ আহোঁ তেন্তে তেতিয়ালৈ বাই বাই।